পুত্ৰ অভিজিত সজীৱ উপস্থিত আছিলে ঝাৰখণ্ডৰ পৰা অহা আমাৰ মন্ত্ৰী বন্দু সিং ডাঙৰীয়া উপস্থিত আছিলে আমাৰ দলৰ আকেবা বড়াকি জেলা নেতাগণ 10 নম্বরিয়া বিধান পরিটাংড়ি আর লুবিন নামানো দরকার উপর আর আতিয়া মহামতি গবি বড় পাঙ্গু আর দেব ধর্মশাপুর বিজেপি সরকার সমাধান করিতে দিদিন বলে একবার থামিরা উল্লেখ করি যদি আমার বাঙালি মানুষ এই বড় সমস্যা ৰাজ আৰম্ভ কৰিছে সেই উন্নয়নৰ বৰাকৰ পৰা এতিয়া চিণ্ডিকেটৰ বৰাক হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ চৰকাৰ দিনা কৰিছে য'ত তেওঁলোকে বৰাসৰ বিভিন্ন বিষয়

হিমন্ত বিশ্বা ডাঙৰীয়া অসমৰ ইতিহাসত এনেকুৱা এজন অভদ্ৰ মন্ত্ৰী যিজনে নিজে কৈছে যে মই হয় মই ভোট চুৰি কৰিবলৈ বিচাৰো তেওঁ ধৰ্মীয় সংখ্যালঘু মানুহৰ ভোট চুৰি কৰিবলৈ বিচাৰে কিন্তু ধৰ্মীয় সংখ্যালঘু মানুহক তেওঁ অন্যায় কৰা নাই তেওঁ ধৰ্ম সংখ্যালঘু মানুহৰ ভোট চুৰি কৰে তেওঁ পুৰণি অসমত হিন্দু মানুহৰ গৰু চুৰি কৰে তেওঁ কাৰ্বি আংলঙৰ কোকৰাঝাৰৰ জনজাতি মানুহসকলৰ মাটি চুৰি কৰে তেওঁ বাগানৰ ভিতৰত শ্ৰমিকসকলৰ পানী চৰি কৰে তেওঁ বঙালৰ বঙালী মানুহৰ স্বাভিমান আৰু নাগৰিক সৃষ্ট কৰি তেওঁলোকক বাংলাদেশী সজাই দিবলৈ বিচাৰে সেইকাৰণে এনেধৰণৰ চোৰ আৰু ডকাই দলকে এইবাৰ বিজেপি চোৰৰ ডকাইত সোমাই আছে আৰু এইবাৰ ভূমিকা গ্ৰহণ কৰিব অসমৰ জনসাধাৰণে আৰু তেওঁলোকক সহায় কৰিব কংগ্ৰেছ দল যদি অসমৰ জনসাধাৰণ আমাৰ পুলিচ তেওঁ কংগ্ৰেছ দল তেওঁলোকৰ হব হোচি আৰু বচি হিচাপে আমি এই প্ৰত্য়েক গৰাকী চোৰ আৰু ডকাইতক অসমৰ আমাৰ অসম গণ পৰিষদ দল আৰু বিজেপি দলৰ মাজতে এতিয়া উদ্যমেই দেখা পাইছে বিজেপি দলৰ ভিতৰত আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া প্ৰণাম সোণোৱাল সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া হৈ গৈছে আৰু এতিয়াতো আগতে দিলীপ শইকীয়াই ডাঙৰীয়া মাত আমি দিলীপ শইকীয়া আগৰ দৰে এতিয়া এতিয়া সেইকাৰণে তেওঁলোকৰ তুলনাত আমাৰ কথাবোৰ বহুত আগবাঢ়ি গৈছে মোৰ মতে আজি প্ৰায় আমাৰ প্ৰগ্ৰেছ হৈ গৈছে আৰু কম সময়ৰ ভিতৰত আমাৰ মিত্ৰ

দহ টেম্বৰ ৰিপৰ্টটো মুকলি কৰিব বিচাৰিছে মুখ্যমন্ত্ৰী মহোদয়ে অসমৰ ৰাইজক চিনি পোৱা নাই মুখ্যমন্ত্ৰীয়ে ভাবে যে অসমৰ ৰাইজৰ বিধেয়ক নাই মুখ্যমন্ত্ৰীয়ে ভাবে যে অসমৰ ৰাইজক ৰাজনৈতিক জ্ঞান নাই অসমৰ ৰাইজে মুখ্যমন্ত্ৰী মোক চিনি পোৱা নাই মই মুখ্যমন্ত্ৰী বিজেপি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অসমৰ ৰাইজক চিনি পোৱা নাই অসমৰ ৰাইজক যে বিবেক আছে সেইখিনি কথা তেওঁ চিনি পোৱা নাই আৰু মোৰ যে আমাৰ মোৰ যে আদৰ সময় তাহাঁতৰ ধনুগুইদেৱৰ পৰা শিকি আহিছো সেইখিনিও কথা শিকোৱা নাই হব পাৰে এই যে দহ ছেপ্তেম্বৰ তেওঁ যে অলপ পাহৰি গল সেইকেইটা দিন যে আমি হুইজ হিমন্ত বিশৰ্মা ডাঙৰীয়া কৈ আছো যে হুইজ হিমন্ত বিশৰ্মা ডাঙৰীয়া কোন হয় হিমন্ত বিশ্ব শৰ্মা এই যে আমাৰ প্ৰচাৰ আৰম্ভ হল সেই প্ৰচাৰৰ প্ৰতিক্ৰিয়া হিচাপে তেওঁক আগৰ সেই কথা নাম ভাল লাগে মই কৈছো তেতিয়া চৌৰ ডকাইতৰ দল হিন্দু মানুহ বড়ো চৰি কৰিছে নে নাই গোহালী মানুহক আদিবাসী পানী চুৰি কৰিছিলে নাই কৰা তেওঁ ধেমাজি তেওঁ দুখীয়া মানুহৰ চাউল চুৰি কৰিছিলে নাই কৰা তোৰ ডকাইতৰ দলৰ ভিতৰতো এইবোৰ চব কাম হবই কিন্তু এইবাৰ অসমৰ ৰাইজে এই চোৰ পুলি জৰে সেই চোৰ সকলক ভৰিব অসমৰ ৰাইজৰ লগত অচিৰ দৰে কংগ্ৰেছ দলৰ ভূমিকা থাকিব